কবিতাৰ শিৰোনাম শিৱসাগৰ, ৰচনা নকুল বৰা, আবৃত্তি সুচিত্ৰামণি বৰা। ৰংপুৰ নগৰৰ গাতে লাগি আছে শিৱসাগৰ নগৰ। আহোম স্বৰ্গদেৱে ইয়াৰ পৰাই কৰিছিল অসম শাসন। দিখৌ নদীৰ পাৰত অৱস্থিত শিৱসাগৰ নগৰ, কৈ শেষ কৰিব নোৱাৰি ইয়াৰ কথন। স্বৰ্গদেউ শিৱসিংহৰ দ্বিতীয় মহিষী দ্ৰৌপদী উৰফে অম্বিকা কোঁৱৰী। কলম চুপৰীয়া বুঢ়াগোহাঁনীৰ বাৰীত খন্দুৱালে এটা বৃহৎ নিৰ্মল পানী পুখুৰী। তাৰ পাৰতে গঢ়ালে শিৱদৌল, বিষ্ণুদৌল আৰু দেৱীদৌল। সেয়ে শিৱসাগৰ আজি মহাপুণ্য হ'ল। শিৱসাগৰ পুখুৰীৰ পাৰত থকা শিৱদৌল, অসমৰ ভিতৰতে ইয়ে আটাইতকৈ ডাঙৰ দৌল। ধন্যবাদ।